আৰু ইতিমধ্যে আমাৰ সাংবাদিক বিপুল ব্ৰহ্মণে আমাক জনাইছে শেহতীয়া খবৰ উপাধ্যক্ষ গ্ৰহণ কৰিলে শিৱসেনাৰ আবেদন আজি 16 জন বিদ্ৰোহী বিধায়কলৈ জাননী প্ৰেৰণ কৰাৰ সম্ভাৱনা আছে 26 জুনৰ সন্ধিয়া 5 বজাৰ ভিতৰত উত্তৰ বিচাৰিব উপাধ্যক্ষই বিধায়কসকলক বিধানসভাত উপস্থিত থাকিবলৈ নিৰ্দেশ দিয়াৰ সম্ভাৱনা আছে 16 জন বিধায়কক অযোগ্য ঘোষণা কৰাৰ দাবী শিৱসেনাৰ আৰু এই বিষয়টোৱে এতিয়া সংকটত পেলাইছে সিন্দে শিবিৰক উপাধ্যক্ষ গ্ৰহণ কৰিলে শিৱসেনাৰ আবেদন আজি 16 জন বিদ্ৰোহী বিধায়কলৈ জাননী প্ৰেৰণৰ সম্ভাৱনা 26 জুনৰ সন্ধিয়া 5 বজাৰ ভিতৰত উত্তৰ বিচাৰিব উপাধ্যক্ষই বিধায়কসকলক বিধানসভাত কৌশৰীৰে উপস্থিত থাকিবলৈ নিৰ্দেশ দিয়াৰো সম্ভাৱনা আছে 16 জন বিধায়কক অযোগ্য ঘোষণা কৰাৰ দাবী শিৱসেনাৰ গুড মৰ্ণিং 18 পৰৱৰ্তী